হেল্ল' বন্ধুসকল, ভালে আছেনে? আজি কোনো ৰেচিপি নবনাওঁ, আজি বনাম ঔটেঙা পাউডাৰ কেনেকৈ বনাব পাৰি চাওঁ আহকচোন। ঔটেঙা পাউডাৰ বনাবলৈ মই ঔটেঙাখিনি কাটি লৈছিলোঁ সৰু সৰুকৈ, আৰু এসপ্তাহমান ৰ'দত দিম, এসপ্তাহমান ৰ'দত দি শুকাবলৈ দিম সম্পূৰ্ণভাৱে। এয়া তিনিদিনমান পাছত অলপ অলপ শুকাইছে, সম্পূৰ্ণভাৱে শুকোৱা নাই, অলপ কাটি দিছোঁ, ভিতৰ অংশটো শুকোৱা নাই, চাওক আপোনালোকে দেখিছে। আৰু কেইদিনমান ৰ'দ দিব লাগিব, ৰ'দটো চোকা হ'লে মই সোনকালে হয়, ৰ'দটো আমাৰ ইয়াত এদিন চোকা নহয়। প্ৰায় এয়া এসপ্তাহমান পাছত পূৰা শুকাই গ'ল ঔটেঙাখিনি। এতিয়া মই মিক্সিত দি পাউডাৰ বনাই দিম, মিক্সিত দিলে পাউডাৰ হ'লেই। ঔটেঙা পাউডাৰ আচলতে মাংসৰ লগত, মাছৰ লগত দি খাব পাৰি, আৰু যাৰ যিসকল মানুহৰ ডায়েবেটিছ আছে সিহঁতে যদি ৰাতিপুৱা ঔটেঙা পাউডাৰ পানীৰ লগত ঘুলি ঘুলি খাই ডায়েবেটিছ নিয়ন্ত্ৰণত থাকে বুলি বহুতে কয়, মই এই বিষয়ে বৰ নাজানো। গাহৰি মাংসৰ লগতো দি ঔটেঙা গুড়ি খাই বৰ ভাল লাগে। মই নেক্সট ৰেচিপি এটা বনাম গাহৰি মাংসৰ লগত ঔটেঙা গুড়ি, হৈ দিয়ে গাহৰি মাংস ইয়াৰ সম্পূৰ্ণভাৱে হৈ গৈছে ঔটেঙা গুড়ি। চালি ল'ব পাৰি, চাই ল'লে একেবাৰে মিহি মিহিখিনি থাকি যাব। ভিডিঅ'টো কেনে পালে জনাব, চাই শ্বেয়াৰ কৰি দিব।